সকলোলৈকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমি যৌন প্ৰজননৰ বিভিন্ন পৰিঘটনাসমূহৰ বিষয়ে অধ্যয়ন কৰিবলৈ লৈছোঁ। আমি ইতিমধ্যে গম পাইছোঁ যে যৌন প্ৰজনন এটা অতি দীঘল আৰু জটিল প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াত এগুণ সংখ্যক ক্ৰমজম বিশিষ্ট জনন কোষৰ সৃষ্টি হয় আৰু এই জনন কোষসমূহে কি কৰে, মিলন হয় অৰ্থাৎ নিষেচন হয়, আৰু এই নিষেচন হ'লে কি হ'ব, দুগুণ সংখ্যক ক্ৰমজম বিশিষ্ট যোজন কোষৰ সৃষ্টি হ'ব আৰু এই যোজন কোষসমূহে পৰৱৰ্তী সময়ত এটা নতুন জীৱৰ সৃষ্টি কৰিব পাৰে। এতিয়া যৌন প্ৰজননৰ বিভিন্ন পৰিঘটনাসমূহ কেইবাটাও ভাগত ভাগ কৰা হৈছে। এক নম্বৰটো হৈছে জনন কোষৰ গঠন। জনন কোষৰ গঠনটো হৈছে এইটো প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াত এটা জীৱই জনন কোষ এটা কেনেদৰে গঠন কৰে বা জনন মাতৃ কোষৰ পৰা কিদৰে এটা জনন কোষ সৃষ্টি হ'ব পাৰে, সেইটো প্ৰক্ৰিয়াকে কোৱা হয় জনন কোষৰ গঠন প্ৰক্ৰিয়া। আৰু দুই নম্বৰটো হৈছে জনন কোষৰ মিলন বা নিষেচন, যি প্ৰক্ৰিয়াৰ ফলত দুটা জনন কোষ মিলন হ'ব পাৰে, মিলনৰ ফলত যোজন কোষ সৃষ্টি হ'ব পাৰে, সেইটোকে কোৱা হ'ব জনন কোষৰ মিলন বা নিষেচন। তাৰপৰা 3 নম্বৰ আহিলে যোজন কোষৰ বৃদ্ধি। ইয়াত অলপ লিখাটো খেলি মেলি হ'ল, তোমালোকে চাই ল'বা। 3 নম্বৰ প্ৰক্ৰিয়াটো হৈছে যোজন কোষৰ বৃদ্ধি। জনন কোষৰ মিলনৰ ফলত যি দ্বিগুণ ক্ৰমজম বিশিষ্ট যোজন কোষৰ সৃষ্টি হয়, ই কেনেদৰে বৃদ্ধি হয় আৰু বিকাশ হয়। আৰু 4 নম্বৰটো হৈছে ভ্ৰূণীয় বিকাশ। এটা যোজন কোষৰ পৰা ভ্ৰূণ এটাৰ সৃষ্টি হৈ কেনেদৰে ভ্ৰূণটোৰ বিকাশ হয় আৰু সেই ভ্ৰূণৰ পৰা কিদৰে এটা নতুন জীৱৰ সৃষ্টি হ'ব পাৰে, সেইটো হৈছে ভ্ৰূণীয় বিকাশ। এই 4টাই হৈছে যৌন প্ৰজননৰ পৰিঘটনা। আৰু যৌন প্ৰজননৰ এই আটাইবোৰ পৰিঘটনাক আমি আগতে পঢ়ি আহিছিলোঁ যে নিষেচনৰ আগত হোৱা পৰিঘটনা আৰু নিষেচনৰ পাছত হোৱা পৰিঘটনা, এইকেইটাৰ ওপৰত ভিত্তি কৰি আমি ভাগ কৰিব পাৰোঁ। প্ৰথমটো হৈছিলে প্ৰাক নিষেচন পৰিঘটনা, অৰ্থাৎ নিষেচনৰ আগত হোৱা পৰিঘটনাসমূহকে কোৱা হয় প্ৰাক নিষেচন পৰিঘটনা। আৰু ইয়াতে আমি আকৌ সিহঁতৰ দুটা ভাগত ভাগ কৰিছোঁ। এক নম্বৰটো হৈছে জনন কোষৰ গঠন অৰ্থাৎ গেমেট'জেনেচিছ, আৰু 2 নম্বৰটো হৈছে জনন কোষৰ স্থানান্তৰণ অৰ্থাৎ গেমেট ট্ৰেন্সফাৰ। এই দুটা প্ৰক্ৰিয়া প্ৰাক নিষেচন প্ৰক্ৰিয়াৰ অন্তৰ্গত আমাক কৰা হৈছে। আৰু জনন কোষৰ গঠন প্ৰক্ৰিয়াটো আমি আগতে গম পাইছোঁ যে জনন কোষ এটা কেনেদৰে সৃষ্টি হ'ব পাৰে, সেইটো প্ৰক্ৰিয়াকে কোৱা হয় জনন কোষৰ গঠন প্ৰক্ৰিয়া। এতিয়া জনন কোষ সৃষ্টিকাৰী জনন মাতৃ কোষসমূহ এগুণ সংখ্যক ক্ৰমজমযুক্ত বা দুগুণ সংখ্যক ক্ৰমজমযুক্তও হ'ব পাৰে। সাধাৰণতে মনেৰা, ভেঁকুৰ, শেলাই, মছবৰ্গ আৰু এইবিলাক জীৱৰ ক্ষেত্ৰত বেছিভাগৰে দেহটো কি হয় বা জীৱৰ এগুণ সংখ্যক ক্ৰমজম বিশিষ্ট হয়, আৰু ইহঁতৰ দৈহিক কোষ বিভাজন অৰ্থাৎ মাইটটিক চেল ডিভিজনৰ দ্বাৰা জনন কোষৰ সৃষ্টি হয়। এইটো মনত ৰাখিবা, যিবিলাক জীৱৰ এগুণ সংখ্যক ক্ৰমজম বিশিষ্ট হয় সেইবিলাকৰ জনন কোষ গঠন প্ৰক্ৰিয়াটো সদায় মাইটটিক চেল ডিভিজনৰ সহায়তে সংগঠিত হয়। আৰু সাধাৰণতে যিবিলাক জীৱৰ দুগুণ সংখ্যক ক্ৰমজম বিশিষ্ট হয় সিহঁতৰ গঠন প্ৰক্ৰিয়া সদায় মিঅটিক চেল ডিভিজন অৰ্থাৎ হাষাত্মক কোষ বিভাজনৰ দ্বাৰা সংগঠিত হয়। উদাহৰণস্বৰূপে মানুহকে ধৰি সকলোবিলাক উচ্চস্তৰীয় প্ৰাণী বা ঢেকীয়া বৰ্গৰ উদ্ভিদ, নগ্নবীজী উদ্ভিদ আৰু গুপ্তবীজী উদ্ভিদৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ। মনেৰা, ভেঁকুৰ, শেলাই, মছবৰ্গ আদিৰ ক্ষেত্ৰত কি দেখিবলৈ পাম, আমি দৈহিক কোষ বিভাজন বা মাইটটিক চেল ডিভিজন, আৰু উচ্চস্তৰৰ জীৱবিলাকৰ ক্ষেত্ৰত আমি কি দেখিবলৈ পাম, হাষাত্মক কোষ বিভাজন বা মিঅটিক চেল ডিভিজন দেখিবলৈ পাম। তাৰপৰা আহিলে জনন হোৱাৰ পিছত সিহঁতৰ মিলন হ'বলৈ যিহেতু স্থানান্তৰ হ'ব লাগিব, সেই প্ৰক্ৰিয়াটোকে কোৱা হয় জনন কোষৰ স্থানান্তৰণ। বেছিভাগ জীৱৰে পুংজনক কোষবোৰ কেশৰযুক্ত হয় আৰু স্ত্ৰীজনন কোষটো কি হয়, কেশৰযুক্ত নহয়, অৰ্থাৎ সি চলন কৰিব নোৱাৰে। পুংজনক কোষটো চলাচল কৰিব পাৰে যিহেতু সিহঁতৰ কেশৰ থাকে বা ফ্লেজেলা থাকে, আৰু সিহঁতে পানীৰ মাধ্যমত চলাচল কৰি পেলাই কি স্ত্ৰীজনন কোষটো ওচৰ পায়গৈ আৰু তাতে সি ফাৰ্টিলাইজেশ্যন হয় বা নিষেচন হ'ব পাৰে। কিন্তু কিছুমান জীৱৰ কি হয়, পুংজনন কোষ আৰু স্ত্ৰীজনন কোষ দুয়োটাই চলাচল কৰিব পাৰে। উদাহৰণস্বৰূপে আমি শেলাই আৰু ভেঁকুৰৰ কথা ক'ব পাৰোঁ, যি কি হয় পুং আৰু স্ত্ৰী দুয়োটাই জনন কোষে কেশৰযুক্ত হয়। আমি পিছৰ শ্লাইডখনত ইয়াৰ চিত্ৰটো আমি দেখিম। আৰু সিহঁতে কি পানীৰ মাধ্যমত চলাচল কৰি ইটো জনন কোষৰ লগত মিলন হ'ব পাৰে। ইয়াত কি হয়, বহু সংখ্যক পুংজনন কোষে স্ত্ৰীজনন কোষৰ মিলনৰ সুবিধা নাপায়, যিহেতু পানীৰ মাধ্যমত সংগঠিত হ'লে সিহঁতৰ পৰিৱেশে বা কিছুমান পৰিৱেশৰ প্ৰভাৱত কিছুমান আঁতৰি যাব পাৰে, পানীৰ সোঁতত আঁতৰলৈ গুচি যাব পাৰে, তেনেকুৱা হ'ব পাৰে। সেইকাৰণে সেই ঘাটি পূৰণ কৰিবলৈ পুংজনন কোষবোৰ অসংখ্য মানে বেছি সংখ্যক পুংজনন কোষ সৃষ্টি হয় স্ত্ৰীজনন কোষতকৈ। স্ত্ৰীজনৰ কোষৰ সংখ্যা তুলনামূলকভাৱে
পুংজননৰ কোষৰ তুলনাত কম হয়। কিন্তু উচ্চস্তৰীয় উদ্ভিদৰ ক্ষেত্ৰত কি হয়, আমি যদি চাওঁ যে পৰাগৰেণু এই হৈছে পুংজনন কোষৰ বাহক। পৰাগৰেণুবিলাকে কি পুংজনন কোষবিলাকৰ সৃষ্টি কৰে বা পুংজনন কোষবিলাকৰ পৰাগৰেণুৰ ভিতৰতে সৃষ্টি হয়। আৰু ডিম্বকত কি হয়, ডিম্বাণু সৃষ্টি হয়, অৰ্থাৎ এগৰ সৃষ্টি হয়। এতিয়া পৰাগৰেণু নিষেচন ঘটাৰ আগতে গৰ্ভমুণ্ডলৈ স্থানান্তৰিত হয়। গৰ্ভমুণ্ডত আহি পেলাই যেতিয়া নিজে নিজে আহিব পাৰে বা বেলেগ কিবা বাহকৰ সহায়ত হওক বা পতংগই হওক বা বায়ু মাধ্যমে হওক, সিহঁতে আহি পেলাই যেতিয়া গৰ্ভমুণ্ডত পৰিব, তাৰ গৰ্ভমুণ্ডত পৰা হ'ব পাছত কি হ'ব, পৰাগনলিকাৰ বৃদ্ধি হ'ব। পৰাগনলিকাৰ বৃদ্ধি হৈ গৰ্ভাশয়ৰ ভিতৰত কেতিয়াবা ডিম্বক থাকিব আৰু ডিম্বকৰ ভিতৰত থকা ডিম্বাণু অৰ্থাৎ এগৰ সৈতে কি হ'ব, সিহঁতৰ নিষেচন হ'ব আৰু নিষেচন হ'লে ফলতে কি হ'ব, এম্ব্ৰায়ো সৃষ্টি হ'ব। আৰু কি হ'ব, এতিয়া আমি যদি কওঁ পৰাগযোগ কাক বোলে, পৰাগৰেণু ফুলৰ গৰ্ভমুণ্ডত স্থানান্তৰণ কৰা পদ্ধতি। এইটো হৈছে জননকোষৰ স্থানান্তৰণ পদ্ধতিটোৰ ভিতৰত আহিব লগা কথা এইকেইটা কথাই তোমালোকে লিখিব লাগিব। উদ্ভিদৰ কি হয়, পৰাগৰেণু স্ত্ৰীস্তৱকৰ গৰ্ভমুণ্ডৰ সংস্পৰ্শত অহাটো বিভিন্ন মাধ্যমৰ দ্বাৰা সম্ভৱ হয় আৰু যাক পৰাগযোগ বুলি কোৱা হয়। গৰ্ভমুণ্ডত পৰাগৰেণু অংকুৰিত হৈ সৃষ্টি হোৱা পৰাগনলিকাই পুংজনন কোষ কঢ়িয়াই আনি ডিম্বাণুৰ কাষত এৰি দিয়ে আৰু তাৰপিছতে কি হ'ব, নিষেচন সংঘটিত হ'ব। এইটো চিত্ৰত ধুনীয়াকৈ দেখাই দিয়া হৈছে। ভেঁকুৰৰ ক্ষেত্ৰত বা শেলাৰ ক্ষেত্ৰত আমি যদি চাওঁ, কি হয়, দুয়োটাই পুংজনন কোষ আৰু ষ্টিকজনন কোষ দুয়োটাই কেশযুক্ত হয়, চলনক্ষম হয় আৰু দুয়োটাই কি হৈছে, নিষেচন হৈছে। নিষেচনৰ ফলত এটা নতুন প্ৰাণী বা জীৱৰ সৃষ্টি হৈছে। আনহাতে দ্বিতীয় চিত্ৰটো কি হৈছে, এপাহ ফুলৰ গৰ্ভমুণ্ডত অংকুৰিত পৰাগৰেণু দেখুওৱা হৈছে। গৰ্ভমুণ্ডত পৰাগৰেণু এটা আহি পৰিছে, তাৰপৰা পৰাগনলিকাৰ বৃদ্ধি হৈ পেলাই কি ডিম্বাণুৰ ওচৰত আহি পাইছেহি আৰু এই ডিম্বাণুৱে এম্ব্ৰায়ো ফৰ্মেশ্যন কৰিছে। তাৰপৰা আহিলে নিষেচন প্ৰক্ৰিয়া। আমি গম পাইছোঁ, নিষেচনৰ কথা পঢ়ি আছোঁ। জননকোষৰ মিলনৰ ফলত যোজনকোষ সৃষ্টি হোৱা প্ৰক্ৰিয়াটোকে কোৱা হয় নিষেচন প্ৰক্ৰিয়া। আৰু কেনেদৰে সংঘটিত হয় তাৰ ওপৰত ভিত্তি কৰি নিষেচন দুটা প্ৰকাৰত ভাগ কৰা হৈছে। একটা হৈছে বহিঃনিষেচন, অৰ্থাৎ জননকোষ মিলনৰ স্থান দেহৰ বাহিৰৰ পানী মাধ্যমত যিবিলাক জীৱই সংঘটিত কৰে সেইবিলাকৰ ক্ষেত্ৰত বহিঃনিষেচন হোৱা দেখা যায়। উদাহৰণস্বৰূপে আমি শেলাই, মাছ আৰু উভচৰ, যেনে এই ভেকুলী, মাছ আৰু শেলাই কি কৰে, বাহিৰত সংঘটিত কৰে। আৰু অন্তঃনিষেচন কি হৈছে, জননকোষৰ মিলন দেহৰ ভিতৰত সংঘটিত হয়। উদাহৰণস্বৰূপে আমি মানুহৰ ক্ষেত্ৰত এই দেখিবলৈ পাওঁ। অন্তঃনিষেচন ঘটোৱা জীৱৰ পুংজনন কোষ কেশযুক্ত হয় আৰু ইয়াৰ চলন কাৰ্যৰ দ্বাৰা ডিম্বাণুৰ লগত মিলিত হয়। আৰু শুংকাণুৰ সংখ্যা অত্যাধিক হ'লেও লক্ষণীয়ভাৱে ডিম্বাণুৰ সংখ্যা অতি কম হোৱা দেখা যায়। আনহাতে কি হয়, যিবিলাকৰ ক্ষেত্ৰত বহিঃনিষেচন সংঘটিত হয় তাত কি হয়, একে সময়তে পুং আৰু স্ত্ৰী পানীয়ে জননকোষসমূহ বহিঃমাধ্যমলৈ নিক্ষেপ কৰে আৰু ইয়াত কি হয়, অত্যাধিক পৰিমাণৰ পুংজনন কোষৰ সৃষ্টি কৰিব লগা হয়, কিয়নো সিহঁতৰ পৰভক্ষীৰ আক্ৰমণৰ ভয় থাকে বা পৰিৱেশৰ প্ৰভাৱত বহুসংখ্যক পুংজনন কোষ নষ্ট হৈ যায়। বাহিৰত হোৱা নিষেচনক কোৱা হ'ব বহিঃনিষেচন। আৰু অন্তঃনিষেচন কাক বোলে, জীৱৰ দেহৰ ভিতৰত হোৱা নিষেচনক কোৱা হ'ব অন্তঃনিষেচন। ইয়াত কি হয়, প্ৰচুৰ সংখ্যক জননকোষৰ সৃষ্টি হ'ব বহিঃনিষেচনত আৰু কম সংখ্যক জননকোষৰ সৃষ্টি হ'ব অন্তঃনিষেচনত। পুংজনন কোষবোৰ স্ত্ৰীকোষৰ সান্নিধ্যত আহিবলৈ মাধ্যমৰ প্ৰয়োজন হয় বহিঃনিষেচনত। আনহাতে পুংজনন কোষবোৰ পুংজীৱৰ সংগমৰ সময়ত স্ত্ৰীজনৰ কোষৰ আটাইতকৈ ওচৰতে এৰি দিয়ে, তাৰ বাবে মাধ্যমৰ প্ৰয়োজন নহয়। আৰু বহিঃনিষেচনত কি হয়, অধিক সংখ্যক নৱপ্ৰজন্মৰ জীৱৰ জন্ম দিয়াৰ ক্ষেত্ৰতে আমি দেখিবলৈ পাওঁ। আৰু অন্তঃনিষেচনত কি হয়, সীমিত সংখ্যক নৱপ্ৰজন্মৰ জীৱ জন্ম দিয়া জীৱৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ। এয়া হৈছে অন্তঃনিষেচন আৰু বহিঃনিষেচনৰ পাৰ্থক্য। তাৰপিছত আহিলে নিষেচনোত্তৰ কালৰ পৰিঘটনা। নিষেচনৰ পিছত কি ধৰণৰ পৰিঘটনা হ'ব পাৰে আমি পিছৰ ভিডিঅ'টোত আলোচনা কৰিম।